বতৰ তো ইমানে অসহ্য হৈছে হেল্ল' এভৰিৱান বৰুৱা চিষ্টাৰ্ছ ব্লগছৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলো ভালেই আছে আমিও বৰ্তমান বাৰু ভালেই আছোঁ ৰাতিপুৱা ভাত পানী খাই আজৰি হ'লোঁ সকলোৱে মানে ভাত পানী খাই আজৰি হোৱা বেছিকণ সময় হোৱা নাই ভাত বনাই থকা অৱস্থাতে দেউতাই বজাৰৰ পৰা আকৌ মাছৰ কণী অলপ লৈ আহিলে এই খাম বুলি জাষ্ট বাঢ়িছিলোঁ আৰু ভাতকেইটা দেউতাই বোলে আহি মাছৰ কণী অলপ লৈ আহিছোঁ ভাতচোন ভালকৈ এই মাছৰ কণীখিনি ভাজি চবেই ভাত পানী খাই আজৰি হৈ আহিলোঁ আৰু এতিয়া ভাবিছোঁ চাদৰ এখন কালি ৰাতিয়ে মই আগ দুটা মাৰি থৈছিলোঁ দহি কেইটামান বাটো বুলি ভাবিছোঁ চাদৰখনৰ এখন এখনকৈ কৰি থাকিলেহে সকলোবিলাক শেষ হ'বগৈ কৰি মাজে মাজে আকৌ মোৰ কাপোৰ চিলোৱা কামো থাকে সেইকাৰণে বেছি সময় নাপাওঁ সেইকাৰণে ভাবিছোঁ এতিয়া চাদৰ দহিকেইটা পাতি লওঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব শেষৰলৈকে আৰু শেষত কমেণ্ট কৰি জনাব যে ভিডিঅ'টো চাই আপোনালোকক কেনে লাগিলে বতৰটো ইমানে অসহ্য হৈছে কাপোৰ চাওকচোন উলিয়াই দিছিলে বতৰটো অলপ ৰ'দ দিছে বুলি আকৌ বৰষুণ আহিলে কাপোৰহে নোৱাৰি দহি পাতিবলৈ আজি মানতে সমাপ্ত কৰিব লাগিব এইকেইটা আজি পাতিলোঁ এছাইডৰটো আৰু অলপ আছে এইকেইটা পাতিলোঁ ভাগৰ লাগি গ'ল দহি পাতি পাতি ভণ্টিয়ে চাহ আকৌ বনাবলৈ আহিলে চাহ খাম এতিয়া আইও কঁকালটো একেৰাহে বহি থাকিলে যে এনেকুৱা কঁকাল বিষাই এতিয়া চাহ আহি গ'ল চাহ খাই লওঁ মা মই আৰু বা অই বাই বাই নাখা নেকি আকৌ কি খাইছ আৰু বতৰটো চাওক ইমান বৰষুণ আৰু কিমান দিন বা দিয়ে এনেকৈ বৰষুণ বতৰটো চাওক কিমানো ভিতৰত সোমাই থাকিম বাহিৰলৈ ওলাইছোঁ অকণমান গৰুকেইটা লৈ আহোঁ আৰু পানী কি ধুনীয়াকৈ গৈ আছে চাওক এখন আছে সৰু নদী মাছ মাৰি আছে নেকি কিমান মজা এইফালেদি মাছ যায় কিন্তু দেই এটা দুটা বৰষুণৰ বতৰ যদিও পথাৰৰ পিনে আকৌ ওলাই আহিছোঁ ভিতৰত থাকি থাকি মানে একদম আমনি লাগি গৈছে এনে যাওঁ পথাৰৰ পিনে মাছ চাছ পাওঁ নেকি চাওঁগৈ মাছ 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 বেং গৈ চাওঁচোন ভাল লাগিছে আহি বেছি ডাঙৰ বৰষুণ নহ'লে আজিতো অলপ ওলাই আহিব পাৰিছোঁ নহ'লেতো ইমানে ডাঙৰ বৰষুণ আৰু এইডোখৰ জেগাতে খুৰীহঁতে ওচৰৰ খুৰীহঁতে মাছ মাৰিছিলে পাইছিলে মানে সৰু সৰু মাছ বহুতখিনি পাইছিলে নহয় না আধা কেজি মানে পাইছিলে আধা কেজিমান
নলাগিতে খান্দিয়া কাৰণে এটা সুবিধা আছে মাছবোৰ এনেকে গুচি যায় চাৰিওফালে সেউজীয়া গুড ইভিনিং আৰু একেবাৰে এতিয়া সন্ধিয়াখিনি সময়ত ভাত বনাবলৈ আহি গ'লোঁ মোৰ পাকঘৰলৈ বন্তিয়ে সব পাতি মেলি ৰেডি কৰি থৈ দিছে এতিয়া মই খালি বনাবহে লাগে তেন্তে চাই থাককচোন মই কি কি বনাওঁ স্পেচিয়েল বনাম আজি মাছৰ কণীৰ সৈতে তেন্তে ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আজি ৰাতিৰ সাজত দেউতাই ৰাতিপুৱাই মাছৰ কণী অলপ আনিছিলে 1 কেজিমানে আনিছিলে চাগে ৰাতিপুৱা অলপ বনালোঁ আৰু এতিয়া অলপ বনাম মাছৰ কণীখিনি মই বইলে বনাম অলপ বইল বনাওঁ অলপ খুৰখুৰীয়াকৈ ভাজিম বইল যদিও একেবাৰে বইল নহয় মই 1 চামুচমান তেলত পিঁয়াজ অকণমান দি আদা নহৰু থেতেলিয়াই দি এনেকৈ আৰু টেঙা খাবলৈ মন গৈছে সেইকাৰণে বেলেগ টেঙা নাই তেতেলি টেঙা আছিলে সেইকাৰণে তেতেলি দি পিনি এনেকৈ বনাম আৰু পিঁয়াজ বুট জলকীয়া দিছোঁ কিন্তু দেই বুট জলকীয়া এনেকুৱাই জ্বলা নাকত মানে ধৰি গৈছেগৈ ভোট জলকীয়া পিঁয়াজ নহৰু আদাখিনি দি সেনেকৈ অলপ লৰাই দিম ভালকৈ তাৰপাছত মাছৰ কণীখিনি দি ধুনীয়াকৈ সিজি অকণমান সিজোঁতে গৰম পানী দি উতলিবলৈ দিম আৰু এফালে আৰু এখন কেৰাহী পাতি লৈছোঁ আৰু তেল গৰম হৈছে এতিয়া ইয়াত ভাজিম মই ভেন্দি আৰু আলু পিঁয়াজখিনি দি ধুনীয়াকৈ ভেন্দি আৰু আলুখিনি ভাজি ল'ম আৰু এই আমাৰ ভেন্দিখিনি ধুনীয়াকৈ ভজা হৈ গৈছে আৰু অলপ দেৰি সিজালেই একেবাৰে ধুনীয়া হৈ যাব ভেন্দিত সদায় নিমখ শেষত দিব লাগে প্ৰথমতে যদি ভেন্দিত নিমখ দি দিয়া হয় তেন্তে ভেন্দিখিনি গোটেই মানে পানী ওলাই বিজল হৈ যায় আৰু ভালকৈ নিসিজে যদি ধুনীয়াকৈ আমি অকণো বিজল নোহোৱাকৈ সিজাবলৈ হয় তেন্তে নিমখ একেবাৰে শেষতহে দিব লাগে তেতিয়া ভেন্দিখিনি খুব ধুনীয়া হয় আৰু এফালে আমাৰ মাছৰ কণী তেতেলি আৰু আলু দিয়া জোলখিনিও হৈ গৈছে আৰু শেষত আমি ইয়াত একেবাৰে ধুনীয়াকৈ নগা ধনিয়া কাটি দি দিম আৰু বাছ আমাৰ খাবলৈ ৰেডি হৈ যাব আৰু এইফালে আমাৰ ভেন্দি ভজাখিনি হৈ গ'ল আৰু এতিয়া ভেন্দিখিনি ধুনীয়াকৈ কাঢ়ি ল'ম
আৰু একেখন কেৰাহীতে এতিয়া ভাজিম মাছৰ ধুনীয়াকৈ খুৰখুৰীয়াকৈ মাছৰ কণীখিনি ভাজিম জ্বলা নিদিওঁ এইখিনিত মাও খাব যিহেতু সেইকাৰণে এইখিনিত জ্বলা নিদিওঁ আৰু এতিয়া মাছৰ কণীখিনি ধুনীয়াকৈ খুৰখুৰীয়া হোৱালৈকে ভাজিম তাৰপিছতে শেষত লগা ধনিয়া অকণমান দি দিম আৰু আমাৰ ভাত খাবৰ কাৰণে ৰেডি হৈ যাব আৰু এয়া আমাৰ ধুনীয়াকৈ খুৰখুৰীয়াকৈ মাছৰ কণীখিনি ভজা হৈ গ'ল আৰু শেষত নগা ধনিয়া অকণমানো দি দিলোঁ এতিয়া একেবাৰে ভাত খাবলৈ যাওঁ এয়া দেউতাক প্ৰথমতে ভাত বাঢ়ি দি লৈছোঁ তাৰপিছতে আমাৰ কাৰণে বাঢ়িম লাহেকৈ আৰু এয়া টিভি চাইছে আমি এতিয়া ভাত খাবলৈ বহিছোঁ ভাত পানী খাই একেবাৰে আজৰি হয় আকৌ লগ পাওঁ আপোনালোকক ভাত পানী খাই আজৰি হৈ একেবাৰে মুখ হাত ধুই আজৰি হৈ আহি এতিয়া অকণমান টিভিটোৰ আগত বহিছোঁহি বাহঁতে ফিল্ম চাই আছে ময়ো ভাবিলোঁ অকণমান চাওঁ আজি ব্লগটো কিন্তু মই ৰাতি এনেই কৰিছোঁ আৰু সেইবাবে ব্লগটো ইমানতে শেষ কৰিছোঁ আৰু যদিহে আজি ব্লগটো চাই আপোনালোকে ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু আমাৰ বৰুৱা চিষ্টাৰ্ছ ব্লগ চেনেলটো ছাবস্ক্ৰাইবো কৰিব যদিহে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰিব নতুন এটা ব্লগৰ সৈতে আকৌ লগ পাওঁ আপোনালোকক তেন্তে আজিৰ কাৰণে ব্লগটো ইমানতে সামৰণি মাৰিছোঁ গুড নাইট